আজি হৈছে পবিত্ৰ শুক্ৰবাৰ অৰ্থাৎ মুছলমান লোকসকলৰ বাবে জুম্মাবাৰ। আজি আমি সেই জুম্মাবাৰৰ ফজিলত সম্পৰ্কে দুই এষাৰ কথা পাতিম। হয়, এই মুহূৰ্তত মিডল অসমৰ দৰ্শকসকলক জনাই আছো, মুছলমান লোকসকলৰ বাবে শুক্ৰবাৰটো অতি গুৰুত্বপূৰ্ণ। আল্লাহ তাআলাই তেওঁৰ বান্দাসকলৰ বাবে এই জুম্মাৰ নামাজ নিৰ্ধাৰণ কৰিছে। ই মুছলমানসকলৰ বাবে সাপ্তাহিক সমাৱেশ। আল্লাহ তাআলাই এই সমাৱেশত উপস্থিত থাকিবলৈ আৰু অন্যান্য কাম কাজ সাময়িকভাৱে বন্ধ কৰি ৰাখি জুম্মাৰ নামাজ আদায় কৰিবলৈ কঠোৰ নিৰ্দেশ দিছে। আল্লাহ তাআলাই কৈছে, হে মমিনসকল, জুম্মাৰ দিনা যেতিয়া আজান দিয়া হয় তেতিয়া আল্লাহৰ স্মৃতিত দৌৰিব আৰু ব্যৱসায় বন্ধ কৰক, আপোনাৰ বাবে ভাল। যদি আপুনি বুজি পায়, এফালে আল্লাহ তাআলাই জুম্মাৰ নামাজত উপস্থিত থাকিবলৈ কঠোৰ আদেশ দিছে, আনফালে জুম্মাৰ নামাজ পালনত যথেষ্ট পুণ্য দিছে। সি যিমান সোনকালে আহিব সিমানেই লাভৱান হ'ব। ৰাসূলুল্লাহ ছাল্লাল্লাহু আলাইহি আছাল্লামে কৈছে, জুম্মাৰ দিনা মছজিদৰ প্ৰতিটো দুৱাৰত ফেৰেষ্টা থিয় হৈ জুম্মাৰ নামাজৰ বাবে অহাসকলৰ নাম ক্ৰম অনুসৰি লিপিবদ্ধ কৰে। তাৰপিছত ইমাম মঞ্চত বহিলে লিখনি ভাঁজ কৰি জিকিৰ ধত হোলী বুলি আগবাঢ়ি আহে। মছজিদত প্ৰথমে অহাজনৰ উদাহৰণ মাইকী উটক বলি দিয়া ব্যক্তিজনৰ দৰে। তেওঁৰ উত্তৰাধিকাৰীৰ উদাহৰণ হ'ল গৰু বলি দিয়া। তেওঁৰ উত্তৰাধিকাৰীৰ আদৰ্শ ভেড়া বলি দিয়াজনৰ দৰে আৰু উত্তৰাধিকাৰীৰ আদৰ্শ কুকুৰা দান কৰাজনৰ দৰে। পিছৰ জনৰ উদাহৰণ কণী দান কৰাৰ জনৰ দৰে। কেৱল সেয়াই নহয়, যদি কোনোবাই জুমাৰ নামাজৰ বাবে মছজিদৰ ফালে আগবাঢ়ি যায় তেন্তে প্ৰতিটো খোজৰ বাবে এবছৰৰ নফল ৰোজা আৰু নামাজৰ পুৰস্কাৰ পোৱা যাব, আৰু জুম্মাৰ নামাজ কৰিহে 10 দিনৰ পাপ ক্ষমা হ'ব। ৰাসূলুল্লাহ ছাঃয়ে কৈছে, যিকোনোৱে শুকুৰবাৰে ৰাতিপুৱা সোনকালে অজু আৰু অজু গ্ৰহণ কৰে, তাৰপিছত ইমামৰ ওচৰলৈ গৈ মনে মনে খুতবা খুদিব, তেওঁলৈ প্ৰতিটো খোজৰ বাবে তেওঁ এবছৰৰ ৰোজা আৰু নামাজৰ পুৰস্কাৰ লাভ কৰিব। আল্লাহৰ ৰাসূলুল্লাহ ছাল্লাল্লাহু আলাইহি ৱাছাল্লামেও কৈছে, যিজনে জুমাৰত গা স্নান কৰি জুমাৰ নামাজত গৈ নিজৰ সামৰ্থ্য অনুযায়ী নামাজ আদায় কৰে, তাৰপিছত ইমামে ধ্বনি শেষ নোহোৱালৈকে মনে মনে থাকে, তাৰপিছত ইমামৰ লগত নামাজ পঢ়িলে, কিন্তু এই শুক্ৰবাৰৰ পৰা পিছৰ দিন আৰু অতিৰিক্ত 3 দিনলৈকে তেওঁৰ পাপ ক্ষমা কৰা হয়। আচলতে জুম্মাৰ নামাজ অতি গুৰুত্বপূৰ্ণ আৰু ধন্য। আমাৰ বহুতেই জুম্মাৰ নামাজত অৱহেলা কৰে, অপ্ৰয়োজনীয়ভাৱে আৰু অকাৰণতে কেতিয়াও জুম্মা নামাজ ত্যাগ কৰিব নোৱাৰি। এই সন্দৰ্ভত শৰীয়তত কঠোৰ সতৰ্কবাণী দিয়া হৈছে। ৰাসূলুল্লাহ ছাঃয়েও কৈছে, যি কোনোৱে 3 জুম্মাক অৱহেলা কৰিব আল্লাহে তেওঁৰ হৃদয়ত মোহৰ মাৰিব। নিউজ ডেস্ক ৰিপৰ্ট, মিডল অসম।